মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গোলাঘাটর রাজ্য কপুয়া সাঞ্চল্যকর ট্রিপল মার্ডার কাণ্ডর বুজ লওয়ার পাছতে এই ঘটনার তদন্তই এটা নতুন মোড় লাভ করেছে। নমস্কার প্রিয় দর্শক, মই জয়ন্ত মাধব গোস্বামী আপোনাক স্বাগতম জানাইছো। কব বিচাৰিম আপোনাক গোলাঘাটৰ ট্রিপল মার্ডার কাণ্ডৰ শেহতীয়া তদন্তৰ খবৰ। আমি কালি দেখিছো মুখ্যমন্ত্রী গৰাকীয়ে গোলাঘাটত উপস্থিত হৈ পৰিয়ালটোৰ একমাত্র জীৱিত সদস্যা অঙ্কিতা ঘোষৰ সৈতে মত বিনিময় কৰি সংবাদ মাধ্যমৰ সন্মুখত কেইবাটাও তাৎপর্যপূর্ণ মন্তব্য কৰিছিল যে এই ট্রিপল মার্ডাৰৰ একমাত্র কাৰণে হল লাভ জেহাদ। লাভ জেহাদৰ বাবে নাজিবুৰে এই নৃশংস তথা বর্বর হত্যাকাণ্ড সংঘটিত কৰিছে। গোলাঘাট চহৰৰ মাজমজিয়াৰ তিনিটা নির্মম হত্যাকাণ্ডই আকৌ এবাৰ প্ৰমাণ কৰিলে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনসেপ্ট। আৰু মুখ্যমন্ত্রী গৰাকীৰ গোলাঘাট ভ্ৰমণৰ পাছতে আৰক্ষীৰ তদন্ত চিআইডি তদন্ত ক্ষীপ্ৰগতিত আগবাঢ়িছে। ডাঙৰ আপডেট, দুটা ডাঙৰ আপডেট এই মুহূৰ্তত জনাওঁ। নকছাৰীৰ পৰা আটক কৰা হৈছে নাজিবুৰৰ ককায়েকক, আনহাতে গোলাঘাটৰ পৰা আটক কৰা হৈছে নাজিবুৰৰ মাতৃক অংকিতা ঘোষ। সংঘামিত্ৰাৰ ভনীয়েক অংকিতাই বারে বারে অভিযোগ উত্থাপন কৰি আহিছে যে এই ট্ৰিপল মাৰ্ডাৰ কাণ্ডত নাজিবুৰক সহযোগ কৰিছে ঘৰৰে পৰিয়ালৰ লোকে। আৰু এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে যথেষ্ট গুৰুত্ব সহকাৰে শুনিছে প্ৰতিটো অভিযোগ আৰু তাৰ পিছতে আৰক্ষী কঠোৰ হ'বলৈ নিৰ্দেশ দিছে। আৰু সেই মৰ্মে এই মুহূৰ্তৰ খবৰ যে নকছাৰীত হত্যাকাণ্ডৰ পিছৰে পৰা পলায়ন কৰি থকা, আত্মগোপন কৰি থকা নাজিবুৰৰ ককায়েক হিজিবুৰক আটক কৰা হৈছে। উল্লেখযোগ্য যে এইজন হিজিবুৰেও তিনি বছৰ পূৰ্বে নকছাৰীৰ এগৰাকী যুৱতী পলুৱাই নিছিল, কিন্তু এই তিনি বছৰ শহুৰেকৰ ঘৰৰ সৈতে কোনো সম্পৰ্ক ৰখা নাছিল। এই ট্ৰিপল মাৰ্ডাৰৰ পাছতহে শহুৰেকৰ ঘৰলৈ গ'ল, কিয়? আত্মগোপন কৰিবলৈ। গোলাঘাটৰ এই ট্ৰিপল মাৰ্ডাৰ কাণ্ডৰ তদন্তৰ সমান্তৰালকৈ প্ৰশ্ন আহিছে যে সংঘামিত্ৰাৰ সেই মৰম লগা আত্মহীয়া পুত্ৰ সন্তানটিৰ ভৱিষ্যত কি হ'ব? বৰ্তমান গোলাঘাট শিশু সুৰক্ষা আয়োগৰ তত্ত্বাৱধানত আছে কণমানি শিশুটি। শেহতীয়াকৈ এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কুখ্যাত নাজিবুৰৰ বয়েকে। কান্দি কান্দি আমাৰ কেমেৰাৰ সন্মুখত কৈছে যদিহে তেওঁক শিশুটিৰ দায়িত্ব দিয়া হয় তেতিয়াহ'লে শিশুটিৰ দায়িত্ব তেওঁ চমজি ল'ব, কাৰণ এসময়ত বুকুৰ গাখীৰ খুৱাইছিল। যোৰহাটত বুকুৰ গাখীৰ খোৱাৰ কথা কৈ উচুপি উঠিল নাজিবুৰৰ বয়েকে। আয়ু এজনী মূলখীয়া মাইকী মানুহ, সিহঁতৰ ভিতৰত কি হৈছে আমি নাজানো, হাজবেণ্ড ৱাইফৰ মাজত, কিন্তু নাজিবুৰক শাস্তি দিয়াটোহে বিচাৰোঁ। কেনেকুৱা ধৰণৰ শাস্তি বিচাৰে? কেনেকুৱা ধৰণৰ, তাক ফাঁচি হওক, তাক যি কৰক, মানে তাক মৰি যোৱাটোৱে বিচাৰোঁ। কাৰণ আজি তাৰ বেবী এটাও আছে, বেবীটোৰ কথা কোনো প্ৰকাশ কৰা নাই। বেবীটো মোৰ বেবীটোৰ সমানে হয় ছাৰ, আজি বেবীটোৰ কথা কোনো বেপাৰ নাই ভবা। সেই কিস্মতো কি হ'ব, যদি বেবীটোক আপোনাৰ হাতত চমজাই আপুনি তেতিয়া চমজি ল'ব? ল'ম, দায়িত্ব ল'ব তেতিয়া? ল'ম ছাৰ, কাৰণ মোৰো ই পেটৰ পোৱালি হয় যেনেকে মোৰ ছোৱালীজনী হয়। মোক বেবীটোৰ কাৰণে ন্যায় লাগে, বাপেকক উচিত তদন্ত কৰক। আৰু বেবী কিন্তু ককাই কোনো ইয়াৰ ক্ষেত্ৰত জড়িত নহয়। ককায়েককো সি মাৰে, মাককো হেৰি কৰে, টৰ্চাৰ কৰে। মাক আৰু ককায়েকৰ কথা সি কোনো কথা নুশুনে। আপোনালোকে গোলাঘাট মানুহকো সুধিব পাৰে, গোলাঘাটতো পৰিয়াল আছে, সুধিব পাৰে। সি কাকো নেমানে, সি বয়েককো নেমানে, বয়েককো খেদি যায়। বিশেষ সূত্ৰৰ পৰা তথ্যৰ ভিত্তিত নকছাৰীত যোৰহাট আৰক্ষী আৰু গোলাঘাট আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই আটক কৰে হিজিবুৰক। বৰ্তমান হিজিবুৰক জেৰা চলাই থকা হৈছে আৰু তাৰ সমান্তৰালকৈ গোলাঘাটৰ পৰা নাজিবুৰৰ মাতৃক আটক কৰা হৈছে। নাজিবুৰৰ মাতৃও কেনেবাকৈ জড়িত আছে নেকি ট্ৰিপল মাৰ্ডাৰত? বিভিন্ন ধৰণৰ ক্লু, বিভিন্ন ধৰণৰ তথ্য লাভ কৰিবৰ বাবে জোৰদাৰ গতিত চলি আছে তদন্ত প্ৰক্ৰিয়া। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে 15 দিনৰ ভিতৰত চাৰ্জশ্বীট প্ৰস্তুত কৰা হ'ব, দোষীয়ে কঠোৰতকৈ কঠোৰ শাস্তি পাব।
ফাস্ট ট্র্যাক আদালতৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়া সম্পন্ন হ'ব ন্যায়াধীশক আবেদন জনাব ফাঁসিৰ ৰায়েৰে যাতে দণ্ডিত কৰা হয় নাতিবোৰক আৰু এই লাভ জেহাদৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবেও মুখ্যমন্ত্ৰী গৰাকীয়ে কামনা কৰিছে লাভ জেহাদ কিমান ভয়ংকৰ তাৰো বিশ্লেষণ দাঙি ধৰিছে মুখ্যমন্ত্ৰী গৰাকী 2020 চনৰ পৰা এই পৰিয়ালটোৰ সৈতে নাজিবুৰে কি কৰি আছিল সকলোখিনি কথাই অংকিতাই জনাইছে মুখ্যমন্ত্ৰীক মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত যথেষ্ট উদ্বিগ্ন হৈ তেওঁ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে যে লাভ জেহাদ অতি ভয়ংকৰ কাৰণ নিজৰ পৰিচয় ভুৱা পৰিচয়েৰে ফেচবুকত আহি ছ'চিয়েল মিডিয়াত আহি প্ৰেমৰ চলনাৰে প্ৰেম পাশত আবদ্ধ হয় বিবাহ পাশত আবদ্ধ হয় আৰু তাৰ পিছত এনেকুৱা ধৰণৰ ৰোমহৰ্ষক ঘটনা সংঘটিত হয় মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে দুটা সম্প্ৰদায়ৰ মাজত হোৱা এই বিবাহ বেছিদিন নিটিকে গতিকে অতি ভয়ংকৰ এই লাভ জেহাদ এনেকুৱা ধৰণৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তাৰ সমান্তৰালকৈ লাভ জেহাদৰ বিৰুদ্ধে আৰক্ষী কঠোৰ হ'বলৈ নিৰ্দেশ দিছে আৰু লগতে কৈছে যে আৰক্ষীৰ ইয়াত গাফিলতি আছে আৰক্ষীৰ গাফিলতিৰ বাবেই এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'ল আৰক্ষীৰো এই ঘটনাত সাৰ পানী থকাৰ কথা উল্লেখ কৰিছে কাৰণ এইজন নাজিবুৰ ড্ৰাগছ আসক্ত নাজিবুৰৰ বিৰুদ্ধে ড্ৰাগছৰ বহু অভিযোগ আছিল এই সন্দৰ্ভত ৰঙাঘৰৰ আলহী হৈছিল কিন্তু আৰক্ষীয়ে সঠিক তদন্ত নকৰাৰ বাবে ৰঙাঘৰৰ পৰা ওলাই আহিবলৈ সক্ষম হৈছিল নাজিবুৰ যদি আৰক্ষীয়ে সঠিক তদন্ত কৰিলে হয় সঞ্জীৱ সন্যাল নামৰ এগৰাকী আৰক্ষী বিষয়া তদন্তৰ দায়িত্বত আছিল তেওঁ তদন্তত গাফিলতি কৰাৰ অভিযোগ কৰিছে মুখ্যমন্ত্ৰীয়ে তাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আৰক্ষী থানাত মহিলাক ভাল ব্যৱহাৰ নকৰে আৰক্ষীয়ে একাংশ আৰক্ষীৰ সেই প্ৰৱণতা এতিয়াও আছে যে মহিলা আৰক্ষী থানালৈ গ'লে মহিলাক ভাল ব্যৱহাৰ নকৰে কোনো যুৱতী কিশোৰীক গ'লেই কিশোৰীগৰাকীৰ বংশত ধৰি কথা কোৱা হয় সংস্কাৰক ধৰি কথা কোৱা হয় যুৱতীগৰাকীৰ পৰিয়ালৰ সংস্কাৰৰ কথা কোৱা হয় পিতৃ মাতৃয়ে কি শিকাইছে দুনাই যাতে আৰু আৰক্ষীৰ কাষ নাচাপে পিতৃ মাতৃয়ে হওক বা কিশোৰী যুৱতী বা মহিলাই হওক আৰক্ষীৰ সেই প্ৰৱণতাৰ বাবে আচলতে মহিলা আৰক্ষী থানালৈ যাবলৈ ভাল নাপায় বা বেয়া ব্যৱহাৰৰ সন্মুখীন হয় আৰক্ষীৰ পৰা আৰু তেনে এক ঘটনাই শেহতীয়াকৈ জোকাৰি গৈছে সমগ্ৰ ৰাজ্য ঘগ্ৰাপাৰৰ ডিমাণ্ডৰ কাণ্ডই সমগ্ৰ ৰাজ্যতে খলকনিৰ সৃষ্টি কৰিছিল আৰক্ষীৰ ভিতৰচৰাত খলকনিৰ সৃষ্টি কৰিছিল গতিকে তেনেস্থলত মহিলাক যাতে উপযুক্ত সন্মান প্ৰদান কৰা হয় আৰক্ষী থানাত সেই কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ দোহাৰিছে কালি সংবাদ মাধ্যমৰ সন্মুখত ইয়াত যি কি নহওক এতিয়া সকলোৰে দৃষ্টি আছে তদন্ত প্ৰক্ৰিয়াৰ ওপৰত মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে 15 দিনৰ ভিতৰত যদি চাৰ্জশ্বীট প্ৰস্তুত কৰা হয় তেতিয়াহ'লে দোষীয়ে কি শাস্তি লাভ কৰিব ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়াৰে কেনেদৰে শাস্তি লাভ কৰে দোষীয়ে তাৰ বাবে এতিয়া অপেক্ষা কৰিছে ন্যায় কেনেদৰে পাব সেই ভুক্তভোগী পৰিয়ালটোৱে ভুক্তভোগী একমাত্ৰ জীৱিত অংকিতা ঘোষে তাৰ বাবে এতিয়া সকলোৰে দৃষ্টি গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰ কাণ্ডৰ তদন্তৰ ওপৰত